এটি চিনাকি লগা সুবাস যাৰ আমোল মূলত মুখৰিত হৈছে মোৰ হৃদয়ৰ অলিন্দৰ কুহে কুহে এয়া বাৰু কিহৰ বতৰা কহুৱা ফুলৰ নতুন সাজযোৰ পিন্ধি আকৌ আহিল শৰৎ আজি আহিনৰ পহিলা দিন আহিনৰ লগে লগে আগমন ঘটিল ঋতুৰাণী শৰতৰ আহিনৰ আগমন আকাশত শুকুলা মেঘ পথাৰত সেউজীয়া ধাননি নৈ পাৰৰ শুভ্ৰ কহুৱা এক সুন্দৰ সুবাস আহিন মানেই যেন এক সুকীয়া অনুভূতি আহিন মানেই যেন শৰৎ কহুৱাই সকলোকে হাত বাউল দি মাতে আহিনৰ লগতে আহে দুৰ্গোৎসৱ আহিন কেৱল এটা মাহ জানো আহিন মানে জানো এক আবেগ নহয় আহিনৰ সুকুমল বুকুচাত কি থাকে হাজাৰ আশা হেপাহৰ সপোনৰ ৰাগিৰে আহিনে বুকুচাত কঢ়িয়াই ভৱিষ্যতৰ সোণালী সপোন অসমীয়া সমাজৰ এটি মধুময় সময় হ'ল আহিন ঋতু পৰিৱৰ্তনৰ লগে লগে সলনি হয় সময় প্ৰতিটো ঋতুৰে থাকে সুকীয়া সৌন্দৰ্য মন পৰশা মাদকতা সেয়েহে শৰতৰ সুবাস লৈ আকৌ আহিল হেপাহৰ আহিন দুবৰিৰ দলিচাত নিয়ৰৰ মুকুতা সানি চৌদিশে বিয়পি পৰিছে আহিনমহীয়া সুবাস আহিন মানি যেন শৰতৰ আগমন আৰু শৰৎ মানি সৃষ্টিৰ সফুৰা গ্ৰীষ্মৰ আচলত ধৰি আহিছে আহিন আহিছে শৰৎ গ্ৰীষ্মৰ প্ৰখৰ উত্তাপত দগ্ধ প্ৰকৃতিৰ বুকুত যাদুকৰী তুলিকাৰে স্নিগ্ধ পৰশা নিছে ঋতুৰাণী শৰতে শান্ত সমাহিত শ্ৰুতশ্বিনীৰ পাৰত হালিছে আলফুল কহুৱা দুবৰি শুৱাই তলসৰা শেৱালিৰ শুভ্ৰ পাহিত জিলিকিছে নিয়ৰৰ মুকুতা নিউজ ডেস্ক ৰিপোৰ্ট দি নৰ্থ ইষ্ট